Badruddin Ajmal mane samatkar. Monsote panir botolot fumari bemar ajar bhal kori diyar babe naam ase Ajmal. Dise eibar jora phuka na hoy. এইবার অদৃশ্য মানবর রূপত আজমলৰ ভাষণ মঞ্চত হু হৰিৰে উপস্থিত নাই কিন্তু ভাষণ পুৰা দমে চলিল আজমলৰ মেজিক নে অন্য কিবা এই চমৎকাৰী ঘটনা সংঘটিত হৈছে দবকা আৰু ৰূপহী হাতত নিৰ্বাচনী প্ৰচাৰ সভাত নিৰাকাৰ আজমলৰ ভাষণ শুনিলে দবকা আৰু ৰূপহী হাতৰ ৰাইজে কবা কইছে মই কি কম আপুনি চাওক না কি ইমানে আপুনি দেখিছে নেকি হেলিকপ্টার ইমান উইদাউট হেলিকপ্টার ইমান ভিড় দেখিছে নেকি কতে আপুনি কুম্বারে আকাশত নুরিল আজমলৰ হেলিকপ্টার দবকা আৰু ৰূপহী হাতত আজমলৰ অভাৱ উপস্থিত আছিল বহুত কিন্তু আজমল আহিব নোৱাৰিলে হেলিকপ্টার বিজুতিৰ বাবে কিন্তু আজমলৰ হাতত আছে প্ৰতিটো বেমাৰৰ ঔষধ আজমলে ভাষণ দিলে স্মার্টফোনত আজমলৰ সভাত থকা এজনৰ মোবাইল স্পিকাৰত সংযোগ কৰি খুব দূৰৰ পৰাই ভাষণ দিলে আজমলে নিৰাকাৰ আজমলৰ ভাষণ শুনিলে দবকাৰ ৰাইজে গানে আহিব পৰা নাই ইনশাআল্লাহ আমাৰ ৰাইজে বুজি পাইছে আৰু তেকে দেখিলে অলপ ভাল পালে হয় ৰাইজে আৰু অলপ ভাল পালে হয় কিন্তু ভোটৰ পজিশ্যন চেম থাকিব আমাৰ বেয়া পোৱা নাই এনে আৰু অলপ ভাল পালে হয় ৰাইজে বহুদিন দেখা নাই তেকে ৰূপহী হাততো দিনৰ 11 বজাৰ পৰা অপেক্ষাৰ অন্তত বিয়লি 4 বজাত খবৰ আহিল বদৰুদ্দিন আজমল সভালৈ নাহে উপায় নাপায় আজমলে দিলে ডিজিটেল ভাষণ গাড়ী বোলে বেয়া হৈ গ'ল শুনিছো এতিয়া দোৱা মাগিছে আহিব পৰা নাই ৰাইজৰ হাতত দোৱা মাগিছে কিন্তু অহা নাই কাৰণে মনটো বেয়া হৈছে ৰাইজৰ মুঠতে অৱতাৰী আজমলৰ নতুন চমকে সকলোকে কৰি তুলিলে আচম্বিত দবকাৰ পৰা আব্দুল হাকিম আৰু ৰূপহী হাতৰ পৰা মুজাম্মিল হকৰ প্ৰতিবেদন নিউজ 18 অসম নৰ্থ ইষ্ট